বিগত বছৰ বছৰ ধৰি শুক্লাই নদীৰ খহনীয়াই তাণ্ডৱ চলাইছিলে এই অঞ্চলত আৰু এই অঞ্চলটো হৈছে শুক্লাইৰ পৰা ফেৰগাঁও হৈ যি এই যোৱা পথ আৰু সেই পথটো বছৰে বছৰে আচলতে সেই পথটো শুকল্লাই নদীৰ খহনীয়াই খহাই লৈ গৈছিলে কিন্তু আজি প্ৰায় পাঁচ ছয় দিন আগত মন্ত্ৰী পীযুষ হাজৰিকা আহিছিলে আৰু পীযুষ হাজৰিকাই আহি এই অঞ্চলৰ ৰাজ্যৰ দুৰ্দশা বুজি তেওঁৰ মুখৰ কথাত আচলতে এইদৰে শুক্লাই নদীৰ পাৰ্ক পানীৰ কাম আৰম্ভ কৰিলে মোৰ কেমেৰা সহযোগীয়ে দেখুৱাইছে প্ৰায় ষোল্ল কিলোমিটাৰ কাম তেওঁ আৰম্ভ কৰিবলৈ মুখেৰে অৰ্ডাৰ দি থৈ গৈছিলে আৰু তাৰপিছতেই এই কামটো আৰম্ভ কৰিলে আৰু তাৰ ফলত এই স্থানীয় যিসকল নৈপৰীয়া ৰাইজ সেই ৰাইজসকল উৎফুল্লিত হৈছে আৰু ৰাইজসকল ওলাই আহিছে এটা কথা ক'ব লাগিব যে তেওঁলোকৰ যিটো দীৰ্ঘদিনীয়া সমস্যা আছিলে সেই সমস্যা সমাধানৰ দিশে আৰু মোৰ লগত কিছু স্থানীয় ৰাইজ আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিব বিচাৰিম যিহেতু মন্ত্ৰী অহাৰ পাঁচ ছয় দিন পিছতে কামটো সম্পূৰ্ণ আৰম্ভ কৰিলে এই ক্ষেত্ৰত আপোনালোকে কি ক'ব এই ক্ষেত্ৰতো আমি বহুতক ধন্যবাদেই জনাইছোঁ আমি যে মন্ত্ৰী অহাৰ পিছতে কামটো কৰিছে কিছুমানটো নকৰে কিন্তু অহাৰ লগে লগে কামটো কৰাৰ কাৰণে আমি বহুত ধন্যবাদ দিছে এইখেতক যিহেতু আমিও বাতৰি সংবাদ মাধ্যমে যিহেতু বিগত বানত বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ ধাৰাবাহিকভাৱে তাৰপিছত যিহেতু পদক্ষেপ গ্ৰহণ কৰিছিলে বা যি স্থানীয় বিধায়ক আছে বিধানসভাৰ অধ্যক্ষ বিশ্ব দৈমাৰী তেওঁৰো বিশেষ তৎপৰতা গ্ৰহণ কৰিছিলে তাৰপিছতে কাম আৰম্ভ কৰিলে এইক্ষেত্ৰত তেওঁ কি ক'ব এখেতক আমি বহুত ধন্যবাদ দিছে এখেতে এনেকুৱা কনচিয়াছ যিকোনো কথা মানে কথা দি কথা ৰাখে আৰু আমাৰ বিশ্বজিত ডিমাৰী ছাৰে সেইকাৰণে আমি কথামতে আমাৰ হাজৰিকা পিজু হাজৰিকা ছাৰক আনিম বুলি কৈছে আনিলে দেখালে কামটো কৰিলে ৰাইজে দেখা পালে মানে বহুত ধন্যবাদ আৰু এখেতক তেওঁলোকৰ এই নদীটোৱে কিমানখন গাঁওকে হেৰি কৰে কেইমন এফেক্টটো বহুত কৰিব এতিয়াতো এই যদি ইপিনে মাথাউৰিটো ছিঙি যায় বড চাইডত এই যে দক্ষিণ পাৰটো মাথাউ যদি ছিঙি চায় ছিঙি গ'লে ফাৰ্ষ্টতে পাব খাগ্ৰাবাৰী নাওকা মাগুৰমাৰী হাঁ গৰাইচৰ টেঙাজাৰ খৈৰাবাৰী দৰং কামৰূপ সীমা এই বালিকুচি এই নদী দি মাজেদি গুচি পেলাই একদম সম্পূৰ্ণ ওলাই যাব এইটো নদী কিমান কিলোমিটাৰ কাম আৰম্ভ এইটোতো এতিয়া চাৰে ষোল্ল কিলোমিটাৰ বুলি কৈছে দুই ছাইডৰ আঠ আঠ এক চাইডৰ আঠ আঠ কিলোমিটাৰ এক চাইডত আঠ কিলোমিটাৰ ষোল্ল কিলোমিটাৰ কৰিম বুলি কৈছে য'ত য'ত এফেক্ট হৈছে এফেক্টত ইম্পৰ্টেণ্টকৈ মানে এই পাইখ্যপূৰণ কাম কৰিছে আৰু ইয়াত বিশেষকৈ এফেক্ট কৰিছে ইয়াত কৰিব আৰু পূৱ ছাইডত কৰিছে পূৱ ছাইডত কৰিব দক্ষিণ পাৰত কৰিব দিছে দক্ষিণ পাৰত কৰিব পশ্চিম চাইডত হেৰি কৰিছে পশ্চিম চাইডত কৰিব মানে আমি ষোল্ল কিলোমিটাৰ মুঠতে আমাৰ ৰাইজে এইবছৰতে মানে বাচিব এইটো সকাহ'ব ইয়াৰ কাৰণে ৰাইজে মানে কি ক'ব কথা মতে কাম আৰম্ভ হ'ল নহয় আমাৰ সমস্যাটো বহুত ডাঙৰ আছিল কিন্তু এতিয়া যেনেকৈ আমাৰ ছাৰে যেনেকৈ কামটো মানে কোৱাৰ লগে লগে তেওঁ মানে আগবাঢ়াই পেলাই কামৰ আৰম্ভ কৰি দিছে আমাক তেওঁক অলপ ভাল লাগিছে আৰু আপোনালোকৰ এইটো কিমান বছৰ সমস্যা আছিলে সমস্যাটো এতিয়া বহুত বছৰে হ'ল এইটো আগতেও এই নদীটো একদম সৰু আছিল এতিয়া ডাঙৰ হৈ গ'ল এই যেতিয়া নৌকা চুৰি গেট হৈ পেলাই আমাৰ চুবুৰীয়া নদীটো এনেকৈ হৈ গ'ল নহ'লে বহুত দহা আছিল নাৰে পাৰে গোটেই খেতি হৈ আছিল আগতে জন্তুৱে আগতে ইয়াতে আলি আছিল এই আলিটোৰ ভিতৰত চব ভাঙাই লৈ গ'ল এইটো পিছত বনাওঁ আলিহে এইটো আপোনালোকৰ সমস্যাবিলাক সমাধান হ'বনে এতিয়া সমাধান হ'ব লাগে যেনেকৈ কামকেইটা কৰিছে কি ক'ব যিহেতু এটা কাম আপোনালোকৰ মন্ত্ৰী অহাৰ পিছতে আৰম্ভ কৰিছে যিহেতু আপোনাৰ দীৰ্ঘদিনীয়া সমস্যা আছিলে এইটো কেনেকুৱা অনুভৱ এই অঁ হয় আমাৰ সমস্যাৰ সমাধান হ'ব বুলি আমি আশাবাদী আৰু যিহেতু মানে যি গতিত মানে কাম চলি আছে আমাৰ অধ্যক্ষ মহোদয় মহোদয়ৰ প্ৰচেষ্টা বা তেওঁৰ আগভাগত আৰু মন্ত্ৰী পিছু হাজৰিকাৰ ৱাটাৰ ৰিচাৰ্ছ কেবিনেট মিনিষ্টাৰ পিছু হাজৰিকাৰ নেতৃত্বত আৰু আমি সকলোৱে শুক্লাইবাসী ৰাইজ মাত্ৰ নহয় যিখিনি আপোনাৰ আপ টু ভূটান বৰ্ডাৰ পৰা জলথংপাৰা আমাৰ শুক্লাই ইৰিগেশ্যন ব্ৰিজ লৈ বাছকা ডিষ্ট্ৰিক্ট লৈ যি যি মানে সমস্যা আছিল সেইটো সমাধান হ'ব বুলি আমি আশা পাতি কি ক'ব কেনেকুৱা আজি অনুভৱ কেনেকুৱা আজি আজিৰ অনুভৱ ভালেই বুলি ক'ব লাগিব কিয়নো আমি বহু বছৰে ধৰি এই নদীৰ বুকুৰ পৰা বহুত মাটি খুৱনি লৈ গ'ল মানুহৰ খেতি বাঢ়ি নষ্ট হৈ গ'ল ছাৰ অহাৰ পাছত ভাল লাগিলে তেওঁ কথা দিছিল যে মই কৰিম আজি আজি তেওঁ কৰি আছে কৰি দেখুৱাই আছে ইমান বছৰ বিছ পঁচিছ বছৰ একেৰাহে বেলেগ মন্ত বিধায়ক হৈ গ'ল বিধায়ক আছিল তেওঁ কিন্তু একো কাম কৰি কথা দি ফেলে কাম কৰা নাছিল আজি কথা দিছে মন্ত্ৰী আনিছে কেবিনেট মিটিং আমাৰ সমষ্টিত হ'ল ৰাইজৰ লগত আছে তেওঁ মানে গুৱাহাটীত নাথাকি তেওঁ ফিল্ড ফিল্ড ভি ভিজিট কৰে ছাৰ সেইটো আটাইতকৈ ভাল লগা কথা আৰু ভাল লাগিছে চাওঁ যদি ভগৱানে আশীৰ্বাদ সমস্যাটো সমাধান হ'ব এতিয়া নিশ্চয় সমাধান হ'ব বুলি আমি ভাবোঁ কাৰণ সেইটো আমি বৰদিনৰ পৰা আমি ভুক্তভোগী হৈছোঁ সেইটো নদীৰ কাৰণে গতিকে এতিয়া এতিয়া যিখিনি কাম কৰিছে ইমিডিয়েটলি যিখিনি কাম কৰিম হয় এতিয়া আজিলৈ বেছিদিন হোৱা নাই আজিলৈকে মোটামুটি এক কিলোমিটাৰ হ'ব আৰু আজিৰ দিনটো কৰিলে অঁ হয় হৈ যাব গতিকে আমি আশাবাদী নিশ্চয় আমি অসম চৰকাৰক ধন্যবাদ দিছোঁ কামটো আমাৰ সেই শুক্লে নদীটোৰ কাৰণে সমস্যাটো লৈ আমাক নিশ্চয় আমাক চৰকাৰে চকু দি আমাক চাইছে গতিকে আমি অসম চৰকাৰক না কৰা নাই সমাধান হ'ব বুলি আমি নিশ্চয় আশাবাদী আছোঁ এটা কথা ক'ব লাগিব যে যি বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰীৰ প্ৰচেষ্টাত মন্ত্ৰী পীযুষ হাজৰিকা আহিছিলে আৰু পীযুষ হাজৰিকা অহাৰ পাঁচদিন পিছতে এইদৰে চুকল্লাই নদীৰ যিটো বছৰ বছৰ ধৰি যি সমস্যা আছিলে সেই সমস্যাটো তেওঁলোকৰ এতিয়া সমাধানৰ দিশে তেওঁ যি এটা মুখৰ কথাতে অহাৰ পাঁচদিন পিছতে তেওঁ কাম সম্পূৰ্ণৰূপে আৰম্ভ কৰিলে যিহেতু এইটো এটা দীৰ্ঘদিনীয়া সমস্যা আছিলে বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰীৰ তৎপৰতাত এইদৰে চুকল্লাই নদীৰ কাম আৰম্ভ হৈছে আৰু ইয়াৰে স্থানীয় ৰাইজৰ এটাই আশা যে তেওঁলোকৰ যি দীৰ্ঘদিনীয়া সমস্যা আছিলে এই সমস্যা এতিয়া সমাধানৰ দিশে